আৰু এনেকুৱা যেন লাগে যে আমি আৰু সাগৰ বেলেগ বেলেগ বস্তু নহয়, একেই। সংগীতাই বচাব খোজে ৱালিক, ৱালিয়ে কিন্তু ফচাবহে বিচাৰিছে পত্নীক। সুখীদিনলৈ চেনোৰিটা। I love you. I love you too. পৃথিৱীৰ হেনো শ্ৰেষ্ঠ পত্নী। এতিয়া চেনোৰিটাৰ ওপৰতে সমস্ত দুখ জাপি দিলে ৱালিউল ইছলামে। মই একো কৰা নাই, যি কৰিছে পত্নীয়ে কৰিছে। এইদৰে চেনোৰিটালৈ দুখ ঠেলিলে মৰমৰ ৱালিয়ে। আৰক্ষীৰ জেৰাত বিস্ফোৰক মন্তব্য কৰিলে ডাক্তৰ সংগীতা দত্তৰ স্বামী ৱালিউল ইছলামে। ডাক্তৰ সংগীতাক পাই আটাইতকৈ সুখী স্বামীজনেই আছিল হেনো ৱালিউল ইছলাম। ফেচবুকৰ পৃথিৱীত তেওঁলোকতকৈ সুখী আৰু আদৰ্শৱান দম্পতীয়ে যেন নাছিল, কিন্তু এতিয়া ওলট পালট হৈ গ'ল সকলোবোৰ। চিকিৎসক দম্পতীৰ ঘৃণনীয় সকলো কাণ্ড পোহৰলৈ অহাৰ পাছত চেনোৰিটাৰ মৰমৰ ৱালিয়ে যেন ওলোটা খৰ মাৰি দিলে। চেনোৰিটাই কিন্তু ৱালিৰ বিৰুদ্ধে একোৱেই কোৱা নাছিল। সংগীতাৰ মতে দুই শিশুৰ নিৰ্যাতন তৃতীয় পক্ষৰ ষড়যন্ত্ৰৰ ফল। সেই তৃতীয় পক্ষ কোন কোন স্পষ্ট হোৱা নাই, কিন্তু ৱালিউলৰ মতে দুই শিশুক তেওঁ অত্যাচাৰ কৰা নাই, সংগীতাই কৰিব পাৰে। অৰ্থাৎ সংগীতাৰ ওপৰত দুখ ঠেলি দিলে ৱালিউল ইছলামে। মৰমৰ চেনোৰিটাক হগিলে ৱালিয়ে। এয়াই পতি পত্নী, এয়াই মৰম। বিপদৰ সময়ত এইদৰেই ওলোটা খৰ মাৰিলে চেনোৰিটাৰ ৱালিয়ে। News Desk Report, Time 8.